যে মানে হেৰি যে গুৱাহাটী যে বিজুলি অংগনৱাড়ী ডিপিএছএলৰ মানে চি জি এম কৰবী বৰা ডেকা, কৰবী বৰা ডেকা তেওঁৰ হাজ তেওঁৰ যে মানে স্বামী কিডনি দিছিলোঁ আৰু সেইটো মানে ফোনযোগে আমি চিনাকি হৈছিলোঁ। তেওঁ মানে মাতিছিলে যে মানে দিয়াৰ আগত যে তেওঁক মাতি পেলাই সুধিছিলে যে তোমাক আমি গাড়ীতে গৈ কথা পাতিছিলোঁ, তেওঁলোকে সুধিছিলে যে তোমাক কিমান লাগিব। মই কৈছোঁ মোক যে পইচাটো নালাগে, চেজ হৈ যাব, যে আপোনালোকে মোক যে যদি দিয়ে দুটা বস্তু তেতিয়াহ'লে মই দিম, এটুকুৰা মাটি আৰু যে চাকৰি এটা এনেকৈ বুলি কৈছিলোঁ। কৈছিলে চাকৰিটোৰ কথাটো মইতো আগতে বহুতকে দিছোঁ, পিয়নৰ চাকৰি এনেকুৱা কৰিব পৰাকে পিয়নৰ চাকৰি মই তাৰ চি জি এম যেতিয়া হয় মই দিছোঁ আগতে, এইটো সাধাৰণ কথা। তোমাক মই এপাউণ্ট তোমাৰ তাত এপাউণ্ট এটা দিওঁ আৰু মাটিটোকৰ চাৰে এখন ভাবৰ পিছত তুমি চাই থকা তোমাক মই মাটিটোকো বিচাৰি দিম, চিন্তা কৰিব নালাগে। তাৰপিছত সেইখিনি কথা এইটোতো আমাৰ প্ৰথম কথাহে নিদিয়া আগত, নিদিয়া আগত দিম বুলি কোৱা কথাটো এইটো মানে 2018 চনৰ নৱেম্বৰ ডিচেম্বৰ কথা। আপুনি দিছিলে কেতিয়া দিছিলে কেতিয়া? মইতো যোৱা বছৰৰ ডিচেম্বৰ মাহত, এতিয়া এবছৰ কৰোনা ভাইৰাছ সোমাল যে তেতিয়া বন্ধ হৈ আছিলে, তাৰ এবছৰ পিছত দিছোঁ, এবছৰ।